এইজি ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা জব আপডেট। এই আপডেটটো আহিছে ফ্লাড ৰিভাৰ ইৰোচন মেনেজমেণ্ট এজেঞ্চি আসামৰ ফালৰ পৰা। ফ্লাড ৰিভাৰ ইৰোচন মেনেজমেণ্ট এজেঞ্চিয়ে এটা গভৰ্ণমেণ্ট ভেকেঞ্চি উলিয়াইছে আৰু এই ভেকেঞ্চিটোত এমই এম টেক অৰ বি ই বি টেক চিভিল ইঞ্জিনিয়াৰিং বিচাৰিছে। বিশেষকৈ পষ্টটোৰ নাম ৰাখিছে প্ৰজেক্ট মেনেজমেণ্ট স্পেচিয়েলিষ্ট আৰু ইয়াতে চেলাৰী ৰখা হৈছে 1,00,000-1,20,000 পাৰ মান্থ। তো যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব। ডিটেইলছৰ কাৰণে আপোনালোকে যিটো ফ্লাড এণ্ড ৰিভাৰ ইৰোচন মেনেজমেণ্ট এজেঞ্চিৰ ৱেবছাইট হয় তাতে গৈ পেলাই ভিজিট কৰিব পাৰে www.fremwa.assam.gov.in গৈ পেলাই। চ' ইয়াতে কেনেকৈ এপ্লাই কৰিব লাগিব গোটেইখিনি দিয়া আছে আৰু ইয়াতে ছিলেকশ্যন উড বি ফ্ৰম ফৰ ইণ্টাৰভিউ বেচিছ অৰ্থাৎ ইণ্টাৰভিউৰ জৰিয়তে ছিলেকশ্যন কৰা হ'ব। ইয়াতে লাষ্ট ডেটটো ৰখা হৈছে 4th November 2022। চ' সেইখিনি আছিলে বিশেষকৈ ফ্লাড এণ্ড ৰিভাৰ ইৰোচন মেনেজমেণ্ট এজেঞ্চিৰ পৰা ওলোৱা ভেকেঞ্চি আৰু ইয়াতে ৰিলিভেণ্ট এক্সপিৰিয়েঞ্চ এটাও লিখা আছে মিনিমাম 10 ইয়েৰ্ছ জেনেৰেল এক্সপিৰিয়েঞ্চ লাগে বুলি। চ' যিসকলে বিশেষকৈ ডিজাইন ছুপাৰভিজন মেনেজমেণ্টত আগতে কাম কৰিছে বহুত বছৰ ধৰি তেওঁলোকে এপ্লাই কৰিব পাৰিব। থেংক ইউ ফৰ ৱাচিং।